আজিৰ এই ভিডিঅ'টোত আমি কোৱান্টিটিভ এপ্টিটিউড পাৰ্টৰ স্পীড, টাইম এণ্ড ডিষ্টেঞ্চ ইয়াৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ ছল্ভ কৰিম। ইয়াৰ আগৰ পাৰ্টত যিখিনি স্পীড, টাইম এণ্ড ডিষ্টেঞ্চৰ লগত জড়িত ফৰ্মুলা আছিলে সেই ফৰ্মুলাবিলাক আলোচনা কৰিছিলোঁ। সেই ভিডিঅ'টো যদি চোৱা নাই তেনেহ'লে ভিডিঅ' লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে, তাত ক্লিক কৰি যিখিনি ইম্পৰ্টেণ্ট ফৰ্মুলা হয় এই ফৰ্মুলাখিনি চাই ল'ব পাৰিব। এতিয়া আমি কুৱেশ্যনছখিনিলৈ আহিছোঁ। প্ৰথম কুৱেশ্যনটো দিয়া আছে, কনভাৰ্ট দ্য 21/54 মিটাৰ পাৰ ছেকেণ্ড ইনটু কিলোমিটাৰ্ছ পাৰ আৱাৰ। এইটো ছেকেণ্ড ফৰ্মুলাটোত আছিলে, যেতিয়া আমি মিটাৰ পাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ্ছ পাৰ আৱাৰত নিব লাগে, তেতিয়া যিটো মিটাৰ পাৰ ছেকেণ্ডত আছে 21/54, ইয়াৰ লগত আমি চিম্পলি মাল্টিপ্লাই কৰিব লাগে 18/5। তো এতিয়া 18ৰে 54ক কাটিলে ডিভাইড কৰিলে 3 হ'ব, 3ৰে 21ক 7 হ'ব। তো আমাৰ আনচাৰটো আহিব 7/5। এইটো হ'ব কিলোমিটাৰ পাৰ আৱাৰ। তো এতিয়া 7 ইয়াত অপশ্যনবিলাক যিহেতু পইণ্টত আছে, তো এইটো আমি পইণ্টত উলিয়াব লাগিব। 5ৰে 7ক ডিভাইড কৰিলে 5 × 1 5, 2 থাকিলে এইটো 25.4 কিলোমিটাৰ্ছ পাৰ আৱাৰ। অপশ্যন চি ইয়াতে কাৰেক্ট এনচাৰ হ'ব। এইটো যদি আমি যিটো লং টাৰ্ম মেথড হয় সেইটোত যদি কৰিব লাগে, তেতিয়াহ'লে কি হ'ব, আমি প্ৰথমতে মিটাৰক কিলোমিটাৰত নিব লাগিব, নেক্সট ছেকেণ্ডক আৱাৰ্ছত নিব লাগিব, ছেকেণ্ডক ঘণ্টাত নিব লাগিব, আৰু মিটাৰক কিলোমিটাৰত নিব লাগিব। যদি আমি মিটাৰক কিলোমিটাৰত নিওঁ তেতিয়া কি হ'ব, 1/1000 হ'ব, যিহেতু 1000 মিটাৰত 1 কিলোমিটাৰ হয়। নেক্সট আকৌ হ'ব ছেকেণ্ডক নিব লাগিব ঘণ্টাক, তো ছেকেণ্ডত নিলে কি হ'ব 60 মিনিট ইনটু 60 ছেকেণ্ড। তো এইখিনি কৰিলে কি হ'ব, এইটো ইজিকেল টু হ'ব 1000টো তলত আহিব, আৰু এইফালে 60 × 60 3600টো ওপৰত যাব। তো এইখিনি কাটিলে আমি যিটো মাল্টিপ্লাই কৰিলোঁ 18/5 সেইটোৱে পাম। সেইবাবে যদি ফৰ্মুলাখিনি আমাৰ মনত থাকে তেতিয়া আমি ডাইৰেক্টলি 18/5 যিটো পালোঁ এইটো ইয়াৰ লগত আমি মাল্টিপ্লাই কৰিলে ডাইৰেক্টলি এনচাৰটো পাই যাম। সেইবাবে কুৱেশ্যনখিনি ছল্ভ কৰিবলৈ যিখিনি ফৰ্মুলা দিয়া আছে ফৰ্মুলাখিনি চাই ল'ব, তেতিয়া আপোনালোকৰ যিটো টাইম হয়, এক্সাম হলত যিহেতু টাইমটো এটা বহুত ডাঙৰ ফেক্টৰ হয়, তো টাইমটো বহুত কম সময়তে এনেদৰে ছল্ভ কৰিব পাৰিব। এতিয়া আমি নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ। ইয়াত দিয়া আছে, এ মেন গ'জ ফ্ৰম পি টু কিউ এট এ স্পীড অফ 30 কিলোমিটাৰ্ছ পাৰ আৱাৰ এণ্ড কাম বেক টু পি এট এ স্পীড অফ 20 কিলোমিটাৰ পাৰ আৱাৰ। তো এজন মানুহে জাৰ্ণিটো ষ্টাৰ্ট কৰিছে পি পইণ্টৰ পৰা, ছাপ'জ এইটো এটা পি পইণ্ট, আৰু গৈছে কিউ পইণ্টলৈ। তো যেতিয়া গৈছিলে তেতিয়া তাৰ স্পীডটো আছিলে 30 কিলোমিটাৰ্ছ পাৰ আৱাৰ। তো আকৌ যেতিয়া উভতি আহিছে পিৰ পৰা কিউৰ পৰা পি লৈ, তেতিয়া স্পীডটো কমি গৈছে 20 কিলোমিটাৰ পাৰ আৱাৰ। তো এতিয়া আমাক এভাৰেজ স্পীড উলিয়াব দিছে। আমি টোটেল ডিষ্টেঞ্চটো নাজানো, চ' ডিষ্টেঞ্চটো আমি ধৰি লৈছোঁ ডি, টোটেল ডিষ্টেঞ্চটো ডি ধৰিছোঁ। তো তেতিয়া হ'ব, যিহেতু এবাৰ গৈছে এবাৰ উভতি আহিছে, তো ডিষ্টেঞ্চটো হ'ব 2d। আৰু আমি ইয়াত যিটো স্পীড আছিলে যাওঁতে স্পীডটো হ'ল 30 কিলোমিটাৰ্ছ পাৰ আৱাৰ, চ' এইটো হ'ব d/30 প্লাছ d/ উভতি আহোঁতে আছিলে 20 কিলোমিটাৰ্ছ পাৰ আৱাৰ, চ' d/20। এইখিনি সমাধান কৰিলে আমি ইয়াৰ এভাৰেজ স্পীডটো পাই যাম। যিহেতু এভাৰেজ স্পীডৰ যিটো ফৰ্মুলা আছিলে, ফৰ্মুলাটো আছিলে টোটেল ডিষ্টেঞ্চ ডিভাইডেড বাই টোটেল টাইম। ইয়াতে হ'ব ওপৰত 2d থাকিব, তো তলত হ'ব 30 আৰু 20 যিটো এলচিএম ল'ব লাগিব, এলচিএম হ'ব 60, তো 60 হ'লে ইয়াতে 30ৰে ডিভাইড কৰিলে 2 হ'ব, 2d প্লাছ 20ৰে ডিভাইড কৰিলে 60, 3 হ'ব, 3 × d 3d। ওপৰত থাকিলে 2d, তলত থাকিলে 3 + 2 5d/60। তো এইটো 5ৰে এইটো কাটিব পাৰিম আমি, 12 হ'ব। তো তলত থাকিলে d/12, চ' এইখিনি ডিলিট কৰি দিছোঁ। এনেকুৱা ধৰণৰ হ'ল 2d/5d/60 এনেকুৱা ধৰণৰ হ'ল। তো 5ৰে এইটো কাটিলে 12 গ'ল, আৰু d কাটি যাব, চ' ইয়াতে থাকিব 2 থাকিব ওপৰত, আৰু এইটো যিহেতু 1/12 হ'ল, চ' ডাইৰেক্টলি ইনটু হ'ব, ইজিকেল টু হ'ব 12 × 2 24 কিলোমিটাৰ্ছ পাৰ আৱাৰ। চ' অপশ্যন চি ইয়াতে কাৰেক্ট এনচাৰ হ'ব। কুৱেশ্যন নম্বৰ 3, ৰাজু ৱাক 30 মিটাৰ্ছ টুৱাৰ্ডছ চাউথ, then he turned to his left and walked 20 meters. He then turned to his left and walked 30 meters. He again turned to his right and walked
20 meters. At what distance he is from the starting point and in which direction? ইয়াতে আমি যিখিনি ইয়াত দিয়া হৈছে তাৰ পৰা ডিষ্টেন্স প্লাছ ডাইৰেকশ্যনটো মানে দিশটো উলিয়াব লাগে। তো আমি যদি ধৰি লওঁ ৰাজুৱে ষ্টাৰ্ট কৰিছিল পি পইণ্টৰ পৰা তেওঁৰ জাৰ্ণিটো, প্ৰথমতে কৈছে যে তেওঁ চাউথ ছাইডত 30 মিটাৰ গৈছে। তো ধৰি ল'লোঁ এইফালে চাউথ হয়, তো এইফালে তেতিয়া নৰ্থ হ'ব আৰু এইফালে ৱেষ্ট আৰু ওপৰফালে ইষ্ট হ'ব। এইখিনি হৈছে দিশটো। এতিয়া প্ৰথমতে কৈছে 30 মিটাৰ্ছ টুৱাৰ্ডছ চাউথ, চাউথৰ ফালে 30 মিটাৰ গৈছে। ছাপ'জ ইয়ালৈকে এইখিনি 30 মিটাৰ হয়, চাউথলৈ গ'ল। তাৰপিছত কৈছে যে তেওঁ টাৰ্ণ হিজ লেফ্ট, তেওঁৰ লেফ্ট ছাইডত গৈছে, অৰ্থাৎ ওপৰ ফালে যাব লেফ্ট হ'লে, আৰু ৰাইট হ'লে যিহেতু এইফালে মুখ কৰি আছে দিশটো চাব, এইফালে যদি মুখ কৰি আপুনি গৈ থাকে তেনেহ'লে তেওঁৰ লেফ্টটো কি হ'ব, ওপৰ ফালে হ'ব, আৰু ৰাইট বুলি ক'লে তলফালে হ'ব। তো ইয়াতে লেফ্টৰ ফালে গৈছে 20 মিটাৰ, তো 20 মিটাৰ এইখিনি মানত ধৰিলোঁ। তো ইয়ালৈকে এইখিনি 20 মিটাৰ গ'ল। তাৰপিছত কৈছে যে হি টাৰ্ণ টু হিজ লেফ্ট, আকৌ লেফ্ট ছাইডত ঘূৰিছে, তেতিয়া এইফালে হ'ব এণ্ড ৱৰ্ক 30 মিটাৰ্ছ। তো 30 মিটাৰ গ'লে আগৰ যিখিনি ডিষ্টেঞ্চ গৈছিলে সিমানে আহিব আকৌ ৰিটাৰ্ণ। নেক্সট হি এগেইন টাৰ্ণ টু হিজ ৰাইট, এইবাৰ ৰাইট ছাইডত গৈছে। তো ৰাইট ছাইডত হ'লে ওপৰ ফালে হ'ব, যিহেতু এইফালে মুখ কৰি আছিলে। ৰাইট ছাইড হ'লে ওপৰ ফালে 20 মিটাৰ্ছ, 20 মিটাৰ গ'ল। এট হোৱাট ডিষ্টেঞ্চ হি ইজ ফ্ৰম ষ্টাৰ্টিং পইণ্ট, তো ষ্টাৰ্টিং পইণ্ট যিটো আছিলে অৰ্থাৎ পিৰ পৰা এই বৰ্তমান যিটো পইণ্টত আছে এই পইণ্টটোৰ ডিষ্টেঞ্চটো কিমান উলিয়াব লাগে। তো ইয়াতে কিমান হ'ব, ওপৰত এইখিনি 20, ইয়াৰ পৰা এইখিনি 20, 20 প্লাছ 20 40 মিটাৰ হ'ব ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়ালৈকে 40 মিটাৰ। আৰু যিহেতু ডাইৰেকশ্যনটো সুধিছে কোনফালে হ'ব, তো ডাইৰেকশ্যনটো হ'ব ইষ্ট ছাইড, পূবফালে 40 মিটাৰ ইষ্ট। চ' অপশ্যন চি ইয়াতে কাৰেক্ট এনচাৰ হ'ব। আকৌ এবাৰ কৈ দিছোঁ, প্ৰথমতে কৈছে যে 30 মিটাৰ চাউথৰ ফালে গৈছে। তো পি নামৰ যিটো পইণ্ট আছে ইয়াৰ পৰা ষ্টাৰ্ট কৰা বুলি ধৰিছোঁ, 30 মিটাৰ গৈছে, 30 মিটাৰ গৈ এটা পইণ্ট পালে, ইয়াৰ পৰা লেফ্ট ছাইডত 20 মিটাৰ গৈছে এইখিনিলৈকে, ইয়াৰ পৰা আকৌ লেফ্টত 30 মিটাৰ গৈছে আগৰ পজিশ্যনটোত। নেক্সট আকৌ কৈছে যে এইবাৰ ৰাইট ছাইডত 20 মিটাৰ, অৰ্থাৎ ওপৰৰ ফালে 20 মিটাৰ গৈছে। এইটো ডিষ্টেঞ্চটো হৈ গ'ল, এইখিনি হ'ল 20 প্লাছ 20, তো 40 মিটাৰ টোটেল ডিষ্টেঞ্চ প্লাছ দিশটো হৈছে ইষ্ট, পূবফালে। চ' অপশ্যন চি ইয়াতে কাৰেক্ট এনচাৰ। বুজি পাইছে নিশ্চয়। নেক্সট কুৱেশ্যন নম্বৰ 4, ইফ এ মেন কেন কভাৰ 15 মিটাৰ্ছ ইন 1 ছেকেণ্ড, 1 ছেকেণ্ডত 15 মিটাৰ্ছ যায়, দেন হাউ মেনি কিলোমিটাৰ্ছ কেন হি কভাৰ 3 hours and 40 minutes, 3 ঘণ্টা 40 মিনিটত কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিব। তো ডিষ্টেঞ্চৰ যিটো ফৰ্মুলা আছিলে ডি ইজ ইকুৱেল টু স্পীড ইনটু টাইম, এইটো ফৰ্মুলা। তো আমাক ইয়াত ডিষ্টেঞ্চটো উলিয়াব লাগে। স্পীডটো দিয়া আছে 15 মিটাৰ পাৰ ছেকেণ্ড, 15 মিটাৰ পাৰ ছেকেণ্ড, ইয়াক আমি কিলোমিটাৰ্ছ পাৰ আৱাৰত নিব লাগিব। তো তেতিয়া কি ইনটু কৰিব লাগিব, 18/5, এই যিটো প্ৰথম কুৱেশ্যন কৰিছিলোঁ। তো 15 মিটাৰ্ছ পাৰ ছেকেণ্ড, তো 15 ইনটু 18/5, এইখিনি কৰিলে 5 15ক 3 হ'ব, 3 ইনটু 18 কিমান হ'ব, 54 কিলোমিটাৰ পাৰ আৱাৰ। তো এইখিনি আমাৰ হ'ল স্পীড, এছটো পাই গ'লোঁ আমি 54 কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া আমাক টাইমটো লাগিব, টাইমটো যিহেতু ইয়াত আৱাৰ আৰু মিনিট দুইটাতে আছে, তো আমাক এইখিনি আৱাৰত নিব লাগিব। 3 hours and 40 minutes, 3 hours 40 minutes, 40 মিনিটক আমি আৱাৰত নিলে কি হ'ব, 40/60, যিহেতু 60 মিনিটত এঘণ্টা হয়, এইখিনি কাটিলে হ'ব 2/3, তো 3 ইনটু 3 9 প্লাছ 2 11, সমান 11/3 আৱাৰ। এইটো হ'ল টাইম। তো এতিয়া আমি ডিষ্টেঞ্চটো পাই যাম ইয়াৰ পৰা, ডি ইজ ইকুৱেল টু এছটো হৈছিলে 54 কিলোমিটাৰ পাৰ আৱাৰ ইনটু টাইমটো হৈ গ'ল 11/3, এইখিনি কাটিলে কিমান হ'ব, 3ৰে 54ক 18, তো 18 ইনটু 11, এনচাৰ হ'ব আমাৰ 11 ইনটু 18 কৰিলে হ'ব 198 কিলোমিটাৰ, 198 কিলোমিটাৰ, অপশ্যন চি কাৰেক্ট এনচাৰ। আমি ইয়াত কি কৰিলোঁ, ফৰ্মুলাটো আছিলে ডি ইজ ইকুৱেল টু এছ ইনটু টি, অৰ্থাৎ ডিষ্টেঞ্চ সমান স্পীড ইনটু টাইম। তো ইয়াত আমাক স্পীডটো দিয়া আছিলে মিটাৰ পাৰ ছেকেণ্ডত, তো আমি ইয়াক প্ৰথমতে কনভাৰ্ট কৰি ল'লোঁ কিলোমিটাৰ পাৰ আৱাৰত, তেতিয়া হ'ল 54 কিলোমিটাৰ পাৰ আৱাৰ। আৰু টাইমটো
যেহেতু আমাক ইয়াত আৱাৰ আৰু মিনিট দুইটাত দিয়া আছিলে তো আমি ইয়াক কনভাৰ্ট কৰি ল'লোঁ প্ৰতি ঘণ্টাত তেতিয়া হৈ গ'ল 11/3 আৰু এইখিনি আমি পূৰণ কৰিলোঁ পালোঁ 198 কিলোমিটাৰ টোটেল ডিষ্টেঞ্চ প্ৰথমতে 15 মিটাৰ পাৰ ছেকেণ্ডক কিলোমিটাৰত নিলোঁ তেতিয়া হ'ল 54 কিলোমিটাৰ পাৰ আৱাৰ আৰু যেটো টাইম দিয়া আছিলে 3 hours and 40 minute তো ইয়াত হৈ গ'ল 11/3 hour d is equal to s into t answer হৈ গ'ল 198 kilometers next question লৈ আহিছোঁ question number 5 two bikers a and b start at the same time and ride at 75 km per hour and 60 km per hour respectively towards each other তো এজন বাইকাৰ হৈছে 75 km a বাইকাৰজন আৰু b বাইকাৰজনৰ স্পীডটো হৈছে 60 km per hour দুইটা ফালৰ পৰা আহিছে অৰ্থাৎ এনেকুৱা ধৰণৰ হ'ব a ৰ স্পীডটো হৈছে এইফালে গৈছে আকৌ b সাপোজ ইয়াৰ পৰা আহিছে তো এইফালৰ পৰা আহিছে তো ইয়াৰ স্পীডটো হৈছে 75 km per hour আৰু ইয়াৰ হৈছে 60 km per hour দুইফালৰ পৰা আহি আছে ইয়াত যেহেতু দুইখন অপোজিট ডাইৰেকশ্যনত আহি আছে তেতিয়া আমাৰ কি হ'ব ৰিলেটিভ স্পীডটো প্লাছ হ'ব 75 প্লাছ 60 তো এইখিনি প্লাছ কৰিলে কিমান পাম আমি 135 কিলোমিটাৰ পাৰ আৱাৰ যেহেতু দুইখন সেম ডাইৰেকশ্যনত আহিছে যদি ডিফাৰেণ্ট ডাইৰেকশ্যন গ'লে তেতিয়া মাইনাছ হয় এইখিনি এতিয়া টাইম টেকেন টোটেল টাইম কিমান ল'ব 20 মিনিটৰ পিছত যেহেতু লগ হৈছে টাইমটো হৈছে 20 মিনিটছ ইয়াক আমি ঘণ্টাত নিব লাগিব তো 20 মিনিটক ঘণ্টাত নিলে 20/60 হ'ব 1/3 আৱাৰ্ছ টাইমটো হ'ল 1/3 আৱাৰ্ছ আৰু স্পীডটো হৈছে 135 কিলোমিটাৰ পাৰ আৱাৰ তো এতিয়া 1/3 ইনটু 135 কৰিলে আমি আনসাৰটো পাম ইয়াত 1/3 ইনটু 135 1/3 টো পালোঁ আমি 20 মিনিটক ঘণ্টাত কনভাৰ্ট কৰিলোঁ আৰু এই দুইটা স্পীডৰ পৰা আমি ৰিলেটিভ স্পীডটো প্লাছ কৰি 135 পালোঁ ঠিক আছে এতিয়া এইখিনি 3 ৰে এইটো ডিভাইড যাব 45 তো এনসাৰটো হ'ব 45 কিলোমিটাৰ অপশ্যন চি কাৰেক্ট এনসাৰ নেক্সট কুৱেশ্যন নম্বৰ 6 a man can walk uphill at the rate of 2.5 কিলোমিটাৰ পাৰ আৱাৰ যেতিয়া ওপৰৰ ফালে বগাই তেতিয়া 2.5 কিলোমিটাৰ পাৰ আৱাৰ আৰু যেতিয়া ডাউনৰ ফালে আহে তেতিয়া 3.25 কিলোমিটাৰ প্ৰতি ঘণ্টা if the total time required walking a certain distance up the hill and return to the starting position is 4 hours 36 minutes what is the distance he walked up the hill যেতিয়া এটা ওপৰলৈ উঠে তেতিয়া স্পীডটো থাকে 2.5 কিলোমিটাৰ প্ৰতি ঘণ্টা আৰু যেতিয়া ডাউনৰ ফালে আহে তেতিয়া 3.25 কিলোমিটাৰ প্ৰতি ঘণ্টা আৰু গোটেই জাৰ্নিটোত টাইম লগাইছে 4 hours and 36 minutes এতিয়া আমি উলিয়াব লাগে যে হোৱাট ইজ দ্য ডিষ্টেঞ্চ হি ৱৰ্কড আপ কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে আমাক ইয়াত টাইমখিনি দিয়া আছে আমি ডিষ্টেঞ্চটো উলিয়াব লাগে এইটো কেনেকুৱাকৈ উলিয়াম এতিয়া আমি ডিষ্টেঞ্চটো যদি x কিলোমিটাৰ বুলি ধৰি লওঁ টোটেল ডিষ্টেঞ্চটো হৈছে x কিলোমিটাৰ তো আপহিল আৰু ডাউনহিল সেমে হ'ব x কিলোমিটাৰে হ'ব যেতিয়া উঠি গৈছিলে তেতিয়া x পাই হ'ব 2.5 স্পীড 2 প্লাছ x নামি আহোঁতে সেম ডিষ্টেঞ্চ হ'ব 3.25 ইজ ইকুৱেল টু হ'ব টোটেল টাইমছ কিমান লৈছে এইটো 4 hours and 36 minutes তো এটা আমি যদি ঘণ্টাত নিওঁ তেতিয়া কি হ'ব 4 ঘণ্টা আৰু 36 মিনিটটো হ'ব 36/60 ইয়াৰ আগত যেটো কোৱেশ্চন কৰিলোঁ তেনেকুৱা ধৰণৰে হয় ইয়াত আমি কাটিলে এইটো যদি 12 এৰে কাটো তো তেতিয়া হ'ব ওপৰত 3 হ'ব তলত হ'ব 12 ইনটু 5 এইখিনি কৰিলে কি হ'ব 4 আৰু এইফালে থাকিব 3/5 ঠিক আছে তো এইফালে এইখিনি আমি পইণ্ট কেইটা নোহোৱা কৰি দিওঁ পইণ্ট কেইটা নোহোৱা কৰিলে কি হ'ব তলত যদি আমি 25 কৰি দিওঁ তেতিয়া 10 এটা ওপৰত ইনটু হ'ব অৰ্থাৎ 10x হ'ব ঠিক তেনেকুৱা এইফালে যদি আমি পইণ্টটো নোহোৱা কৰোঁ অৰ্থাৎ তলত 100 থাকিব 100টো ওপৰত গুচি যাব 100x/325 হ'ব এতিয়া আমি এই দুইটাৰ এলচিএমটো ল'ম লসাগু ল'লে কি হ'ব 25 আৰু 325ৰ এলচিএমটো হ'ব 3
25 তো 25 এ ডিভাইড কৰিলে কিমান হ'ব এইটো 13 বাৰ যাব তো 13 into 10 130x হ'ব প্লাস এফালে 1 হ'ব 1 into 100x আৰু এইখিনি যদি 5 into 4 plus 3 23 to 23 by 5 হৈ গ'ল ইয়াৰ পিছত নেক্সট ইয়াতে তলত থাকিব 325 ওপৰত হ'ব 130 plus 100 230x এফালে হ'ল 23 by 5 এতিয়া আমি ইয়াত কাটিব পাৰিম 23 ৰে এইটো 10 হ'ব আৰু 5 ৰে এইটো কাটিলে হ'ব 65 এতিয়া ওপৰত থাকিলে 10x তলত থাকিলে 65 অৰ্থাৎ আমি লিখিব পাৰিম ইয়াত ওপৰত থাকিলে 10x তলত থাকিলে 65 আৰু ইফালে থাকিলে এইখিনি কাটি গ'ল যেটো 1 থাকিল তো ইয়াত লিখিব পাৰিম আমি 10x is equal to 65 ইয়াৰ পৰা x is equal to হ'ব 6.5 কিলোমিটাৰ এতিয়া এইটো আছিলে অপচন সি ইয়াত কাৰেক্ট আনসাৰ হ'ব 6.5 কিলোমিটাৰ আমি কি কৰিলো ইয়াতে যেটো আপহিল অৰ্থাৎ ওপৰত উঠোতে স্পিড আছিলে 2.5 কিলোমিটাৰ পাৰ আৱাৰ ডিসটেন্স নাজানো আমি x কিলোমিটাৰ বুলি ধৰি লৈছিলো x by 2.5 হ'ল প্লাস যেটো ডাউন হিল স্পিড আছিলে 3.25 x by 2 হ'ল আৰু এইফালে এইখিনি হ'ল সময় যেটো 4 আৱাৰ্স আছিলে সেইকাৰণে 4 সমস্ত 36 টো হ'ব 36 by 60 মিনিটত 1 ঘন্টা সেইকাৰণে আমি এইখিনি ঘন্টাত কনভাৰ্ট কৰিলো ইয়াৰ পিছত এইখিনি লহাগু উলিয়াই কৰিলো আৰু শেষত আমি পালো x is equal to 6.5 কিলোমিটাৰ সো অপচন সি ইয়াত কারেক্ট আনসার হ'ব অপচন সি next question number 7 a car is traveling to a constant rate of 45 kilometer প্রতি ঘন্টা per hour the distance traveled by car from 10:40 am to 1 pm 10:40 পৰা এটা বজালৈকে আমি সময়টো উলিয়াব লাগিব ইয়াত আমাক একচুয়ালি ডিসটেন্সটো উলিয়াব দিছে তো ডিসটেন্সৰ ফৰ্মুলাটো আছিল ডিসটেন্স সমান স্পিড ইনটু টাইম তো ইয়াত আমাক স্পিডটো ডাইৰেক্টলি কিলোমিটাৰ পাৰ আৱারছত দিয়া আছে 45 তো স্পিডটো হ'ব 45 টাইমটো আমাক ডাইৰেক্টলি দিয়া নাই যদি দিয়া থাকিলে ডাইৰেক্টলি ইয়াত আমি পাতি ইনটু কৰি দিলে হৈ গ'ল ইয়াত আমাক টাইমটো দিয়া আছে 10:40 পৰা 1 pm লৈকে 10:40 পৰা 1 pm লৈ কিমান টাইম হ'ব 2 ঘন্টা 20 মিনিট হ'ব 40 ইয়াৰ লগত 20 মিনিটস আমি প্লাস কৰিলে কিমান হ'ব 11 বাজিব 12 তাৰ পিছত 1 তো 2 ঘন্টা আৰু 20 মিনিট এতিয়া আমি এক ঘন্টাত কনভার্ট করলে হবো 2 আর এফালে 20 by 60 0 0 কাটি যাব 1 by 3 হবো অর্থাৎ 3 into 2 plus 1 7 by 3 ইয়াত হবো টাইম টু 7 by 3 3 ৰে 45 কাটিব পাৰিম 15 into 7 105 কিলোমিটাৰ ইয়াতে অপচন সি টু কারেক্ট আনসার হ'ব 105 কিলোমিটাৰ একেবাৰে সিম্পল হয় জাস্ট ফৰ্মুলাটো মনত ৰাখিলে ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম বাকিখিনি ইয়াৰ পৰা ভ্যালুটো পুট কৰি দিলে আমি আনসারটো পাই যাম নেক্সট কোয়েশ্চন নাম্বার 8 a person travels a certain distance at 3 kilometer per hour and reaches 15 minutes late এতিয়া আমি ডিসটেন্সটো নাজানো কিমান ডিসটেন্স হয় 3 কিলোমিটাৰ পাৰ আৱাৰত যাওঁতে তাৰ যেটো টাইমত পাব লাগিছে তাৰ 15 মিনিটস লেট হ'ল ইফ হি ট্ৰেভেলস 4 কিলোমিটাৰ পাৰ আৱাৰ যদি 4 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ স্পিডত গ'ল হেতেন তেতিয়া 15 মিনিট আৰ্লিয়াৰ মানে 15 মিনিট সোনকালে পালে হয় এতিয়া ডিসটেন্সটো আমি ইয়াৰ পৰা উলিয়াব লাগে যদি আমি ডিসটেন্সটো ধৰি লওঁ x কিলোমিটাৰ বুলি x কিলোমিটাৰ ধৰি ললো ডিসটেন্স টাইম ডিফাৰেন্সটো কিমান হ'ব যেতিয়া প্ৰথম গৈছিলে তেতিয়া টাইম ডিফাৰেন্সটো হ'ব 15 মিনিটস আকৌ ৰিটাৰ্ন আউটে যদি অৰ্থাৎ 4 কিলোমিটাৰ স্পিডত গ'লে 15 কিলোমিটাৰ সোনকালে পালে হেতেন সো টাইম স্পিডটো হ'ব টাইম ডিফাৰেন্স হ'ব এটো সৰি 30 মিনিট 30 মিনিটৰ টাইম ডিফাৰেন্স 30 মিনিটক ঘণ্টাত নিলে কিমান হ'ব 30 by 60 অৰ্থাৎ 1 by 2 আৱাৰ আধা ঘণ্টা হয় হাফ আৱাৰ হৈ গ'ল
এতিয়া টাইম টেকেন টাইম কিমান হ'ব শ্লোৱাৰ যেতিয়া আছিলে অৰ্থাৎ 3 কিলোমিটাৰ পাৰ আৱাৰ্ছত গ'লে শ্লোৱাৰ আছিলে 15 মিনিটছ এক্স বাই 3 মাইনাছ আমি টাইম ডিফাৰেঞ্চটো উলিয়াম যিহেতু এক্স বাই 4 অৰ্থাৎ 4 কিলোমিটাৰ পাৰ আৱাৰ আগৰ কেইটাত প্লাছ আছিলে এইটো মাইনাছ হ'ব সমান টাইম ডিফাৰেঞ্চটো কিমান পাইছোঁ আমি 1/2 কিলোমিটাৰ চ' এইফালে 1/2 এইখিনিয়ে চিম্পলি সলিউশ্যন কৰি দিলে এনচাৰটো পাই যাম আমি এক্স বাই 3 মাইনাছ এক্স বাই 4 ইজ ইকুৱেল টু হাফ তো ইয়াত এলচিয়াম লোৱা 3 আৰু 4ৰ 3 ইনটু 4 12 হ'ব এইফালে হ'ব 4x মাইনাছ 3x এইফালে 1/2 থাকিব 4ৰ পৰা 3 গ'লে 1 অৰ্থাৎ x থাকিব ওপৰত x বাই 12 ইজ ইকুৱেল টু 1/2 আমি পাম x বাই 12 আৰু এইফালে 1/2 থাকিলে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে কি হ'ব x ইজ ইকুৱেল টু হ'ব 12 টো ওপৰত যাব চ' 12/2 2ৰে এইটো কাটিলে 6 হ'ব 6 কিলোমিটাৰ এনচাৰটো অপশ্যন বি 6 কিলোমিটাৰ তো প্ৰথমতে আমি টাইম ডিফাৰেঞ্চটো উলিয়াইছোঁ টাইম ডিফাৰেঞ্চ অৰ্থাৎ প্ৰথমতে 15 মিনিটছ যদি 3 কিলোমিটাৰ পাৰ আৱাৰ্ছত গ'লহেঁতেন তেতিয়া 15 মিনিটছ লেট হ'লহেঁতেন আৰু নেক্সটত যদি 4 কিলোমিটাৰ প্ৰতি ঘণ্টাত গ'লহেঁতেন তেতিয়া 15 মিনিট আগতে আহি পালেহেঁতেন চ' টোটেল টাইমটো ডিফাৰেঞ্চটো হ'ল 30 মিনিট অৰ্থাৎ আধা ঘণ্টা হাফ আৱাৰ ইয়াৰ পৰা আমি ডিষ্টেঞ্চটো যিহেতু নাজানো এক্স কিলোমিটাৰ ধৰি লৈছোঁ তো ডিষ্টেঞ্চ ডিফাৰেঞ্চটো হ'ব এক্স বাই 3 মাইনাছ এক্স বাই 4 ইজ ইকুৱেল টু 1/2 এইখিনিৰ পৰা আমি এক্সৰ ভেলুটো অৰ্থাৎ যিটো ডিষ্টেঞ্চ হয় সেই ডিষ্টেঞ্চটো পাই যাম 6 কিলোমিটাৰ ঠিক আছে ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ